18 বছৰ বয়সতে বিবাহপাশত আবদ্ধ হৈ অতি কম দিনৰ ভিতৰতে বিবাহ বিচ্ছেদ হোৱা এগৰাকী জনপ্ৰিয় অভিনেত্ৰী হ'ল অনন্যা পাচনি। অনন্যা পাচনি বিবাহপাশত আবদ্ধ হৈছিল জনপ্ৰিয় ডাইৰেক্টৰ মুন্না আহমেদৰ সৈতে। বিবাহৰ কিছুদিন পিছতে কন্যা সন্তানৰ মাতৃ হৈ পৰিছিল অনন্যা পাচনি। খুব কম দিনৰ বাবে আছিল তেওঁলোকৰ এখন সুখৰ সংসাৰ। লাহে লাহে তেওঁলোকৰ মাজত মনোমালিন্য হ'বলৈ ধৰিলে। ইজনৰ আনজনৰ লগত নিমিলা হ'ল মতামতবোৰ। সেয়েহে তাৰ পৰিণতি হিচাপে তেওঁলোকে ল'ব লগা হ'ল বিবাহ বিচ্ছেদ। কিন্তু তেওঁলোকৰ বিবাহ বিচ্ছেদ নহওঁতেই মুন্না আহমেদে আন এগৰাকী মহিলাৰ সৈতে ৰাখিছিল আন এটা প্ৰেমৰ সম্পৰ্ক। মুন্না আহমেদ আৰু অনন্যা পাচনিৰ মাজত কিয় বিবাহ বিচ্ছেদ হ'ল, কাৰ লগত সম্পৰ্ক ৰাখিছিল মুন্না আহমেদে, এই সকলোবোৰ কথা জনাম আজিৰ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। অনন্যা পাচনি আৰু মুন্না আহমেদ আছিল এটা প্ৰেমৰ সম্পৰ্কত। এটা দীঘলীয়া প্ৰেমৰ সম্পৰ্কৰ পিছত তেওঁলোকে সিদ্ধান্ত লৈ বিবাহৰ। অনন্যা পাচনিৰ পৰিয়ালৰ যদিও সন্মতি নাছিল, তথাপি অনন্যা পাচনি এই বিবাহৰ বাবে আগুৱাই গৈছিল। অনন্যা পাচনিৰ জিদৰ কাৰণে তেওঁলোকৰ পৰিয়ালেও সন্মতি প্ৰদান কৰিছিল এই বিবাহত। এইখিনিতে আপোনালোকক জনাই থওঁ, অনন্যা পাচনি আৰু মুন্না আহমেদৰ মাজত বয়সৰ অন্তৰ আছিল প্ৰায় 18 বছৰ। বিবাহৰ পিছত কেইবছৰমান অতি ভালদৰে গ'ল যদিও তাৰপিছত তেওঁলোকৰ মাজত বহুতো মনোমালিন্য আৰম্ভ হ'বলৈ ধৰিলে। তাৰপিছত তেওঁলোক এটা ঘৰত আছিল যদিও তেওঁলোকৰ মাজত কোনো সম্পৰ্ক নাছিল। তাৰপিছত লাহে লাহে মুন্না আহমেদ আকৰ্ষিত হ'বলৈ ধৰিলে আন এগৰাকী নাৰীৰ প্ৰতি। তাৰপিছত মুন্না আহমেদে সিদ্ধান্ত ল'লে সেই নাৰীগৰাকীক বিয়া পতাৰ, আৰু তাৰপিছতে অনন্যা পাচনিক দিলে ডিভৰ্চ। বৰ্তমান অনন্যা পাচনি তেওঁৰ কন্যা সন্তানগৰাকীৰ লগত একেলগে থাকে। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।